কলৈ যাও? মই ইয়াতে আছোনে মরুভূমিতে আছো মই একো গম পোৱা নাই। ৰাতিপুৱাৰ পৰা পানী এটুপি খাবলৈ মই হাত ধৰি খাই ফুৰিছো। এনেকৈ পানী এটুপ নোখোৱাকৈ মানুহ জীয়াই থাকিব পাৰি নেকি? কথাবোৰ মোক খোলাকৈ কওকচোন মা। বিবেক চলিহাৰ এক্সিডেণ্টটো কেনেকৈ হ'ল সেইটো জনা হ'লে কথাবোৰ ওলালেহেঁতেন। এক্সিডেণ্টটোত বিবেক চলিহাৰ পত্নী অনন্যা চলিহাৰ মৃত্যু হ'ল আৰু মানুহজনো বহু বছৰ বিচনাত পৰি থাকিল। তেতিয়াৰ পৰাই সেইটো ব্যৱসায় আমাৰ এখেতে চলালে। এতিয়া কথাটো ব্যৱসায় সংক্ৰান্তীয় সংঘাত নে অন্য কিবা সেইটোহে বুজি পোৱা নাই। কিন্তু জগত বোলাজনে কোৱা মতে তাৰ বায়েক অনন্যা চলিহাৰ মৃত্যুৰ কাৰণো আমাৰ এখেতেই। সেইদিনা মোক কোৱা কথাবোৰো এনেকুৱাই আছিলে। কিবা এটা ডাঙৰ ৰহস্য আছে মা। অনন্যা চলিহাৰ মৃত্যুৰ কাৰণ আমাৰ এখেত কেনেকৈ হ'ব পাৰে সেইটোহে মই বুজি পোৱা নাই। সিদিনা ৰতন বোলা ল'ৰা এজন আমাৰ ঘৰলৈ আহিছিল। সেইটো ঘটনাৰ কথা মই তোমাৰ লগত পতাই হোৱা নাই। কোন ৰতন? কি কথা কওকচোন। চা ৰতন, তোক যেতিয়াই যিটো বস্তুৰ প্ৰয়োজন হয় মই তেতিয়াই সেইটো বস্তু লৈ আহোঁ। তোৰ আৰু মোৰ সম্পৰ্ক কিমান মধুৰ দেখিছ, তই কিয় বুজি নাপাৱ? এই কোঠাটোত থাকি মোৰ এনেকুৱা লাগিছে যেন মই জেল এখনৰ ভিতৰত আছো। ইচ্ছা থাকিলেও মৃত্যুৰ ভয়ত মই বাহিৰলৈ যাব নোৱাৰো। জেলৰ দৰে একেই, চাৰিওফালে কেৱল মৃত্যুদণ্ড। মই সঁচা কথা কৈছো, যদি মোৰ মানুহজনী নথকা হ'লে মই কেতিয়াবাই নিজকে শেষ কৰি পেলালোহেঁতেন। এনেকৈ মৰি মৰি জীয়াই থকাতকৈ একেবাৰেই মৰি যোৱাই ভাল। মই তোৰ লগত এই বিষয়ে কথা পাতিবলৈ আহিছো ৰতন। মানে? শুন, কথাবোৰ অলপ গভীৰভাৱে বুজিবলৈ চেষ্টা কৰ। কি কৈছে? সেই ল'ৰাটোৱে মোক এনেকৈ কৈছিল যে আমাৰ এখেত এজন হত্যাকাৰী। এতিয়া মই যদি ৰতনে কোৱা কথাবোৰ আৰু জগতে কোৱা কথাবোৰ যদি একেলগে ভাবোঁ, তেতিয়াহ'লে এনেকুৱা হ'ব পাৰে যে ৰতনৰ দ্বাৰা এখেতে বিবেক চলিহাক হত্যা কৰাৰ চেষ্টা চলাইছিল। কিন্তু সেই এক্সিডেণ্টটোত বিবেক চলিহাৰ মৃত্যু নহৈ তেখেতৰ পত্নীৰ মৃত্যু হৈছিল। এতিয়া ৰতন বোলা ল'ৰাজন আছে ক'ত? নাজানো। আমাৰ এখেতে হয়তো ৰতনক লুকুৱাই ৰাখিছে। পুলিচে কেতিয়াবা তাক বিচাৰি আমাৰ এখেতৰ ওচৰলৈ আহে। মোৰ মতে পুলিচেও এখেতৰ ওপৰতেই সন্দেহ কৰিছে। নহ'লে নিজৰ ভায়েক খুৰীয়েকৰ লগত ইমান দিনে কিয় সম্পৰ্ক নাথাকিব? আৰু মই নিজেই জানো যে বিয়াৰ আগত এখেতৰ অৱস্থা পাতি একেবাৰেই ভাল নাছিল। এটা কথা কিন্তু ভাল লাগিছে মা, আপুনি সঁচাকৈ স্পষ্টবাদী। আপুনি বেয়াৰ পক্ষক কেতিয়াও লোৱা নাই, সেইকাৰণে হয়তো আপোনাৰ আৰু মোৰ সম্পৰ্কটো সদায় ভালে থাকিব। নিজৰ মানুহজনৰ কথা ইমান স্পষ্টকৈ ক'ব পাৰিছে আপুনি, সেইটো এগৰাকী মহিলাৰ কাৰণে ডাঙৰ কথা। সকলোৱে নোৱাৰে মা। উপায় নাই কুঁহি, মই আজিলৈকে হাজাৰ চেষ্টা কৰিলোঁ মানুহজনক সৎপথলৈ আনিবলৈ, কিন্তু মই হাৰি গ'লোঁ কুঁহি। মই মানুহজনক ভাল কৰিব নোৱাৰিলোঁ। বহুত ভাবিলোঁ ৰতন, যে এতিয়া মই ভাল মানুহ হ'ম, মই ভাল কাম কৰিম, কাৰো কেতিয়াও অপকাৰ নকৰোঁ। কিন্তু এই পৰিৱেশ পৰিস্থিতিয়ে মোক তেনেকুৱা মানুহ এজন হ'বলৈ নিদিলে ৰতন। মই বুজি পোৱা নাই। ভাবিছোঁ পৃথিৱীত ভাল মানুহ আৰু বেয়া মানুহ দুই প্ৰকাৰৰ থাকে।
যদি ভাল হব নিদিয়ে তেনেহলে বেয়া হবই লাগিব। ভাল হৈ থাকিলো, কিন্তু দেখিলো ভাল মানুহৰ জীৱনত অশান্তি বেছি। ভাল মানুহৰ জীৱনত টকা পইচা উপাৰ্জন কৰাটো টান। সকলো কাম বেয়াকৈ কৰিলেহে দেখোন বহুত ভাল হয়। সকলো কৰিবলৈ সহজ, কিন্তু ভাল হবলৈ টান। গতিকে এতিয়া মই ভাল হোৱাৰ কনচেপ্টটো উঠাই লৈছোঁ। এতিয়া আগৰ দৰে বেয়া মানুহ হৈ থাকিব লাগিব, নহ'লে মোৰ ঘৰখন আৰু নিজক বচাবলৈকে টান হ'ব। তোক পুলিচে ধৰিলে সকলো কথাই ওলাই যাব। বিবেক চলিহাই তোক ধৰি লৈ কোৰ্টত হাজিৰ কৰাব। ইয়াত থাকিলে তই মৰি মৰি জীয়াই থাকিব লাগিব। তাতে তোৰ মানুহজনীৰো কোনো খা খবৰ নাই। তাকে, মই এতিয়া কি কৰোঁ দাদা? বেয়া ভাল সকলোতে তই মোৰ লগত সদায় আছ, ময়ো তোৰ লগত আছোঁ। তোক গুৱাহাটীলৈ আহিবলৈ মানা কৰিছিলোঁ, কিন্তু তই আহি গ'লি। আহিলি যেতিয়া তই আৰু এটা কাম কৰি দে, এই কেছটো ইয়াতে শেষ হ'ব। কি কাম? বিবেক চলিহাক হত্যা কৰি দে। এইবোৰ আপুনি কি কৈছে দাদা? মই যি কৈছোঁ ভাবি চিন্তি কৈছোঁ। এইটো কাম কৰিলে তোৰো ভাল আৰু মোৰো ভাল হ'ব। মই কথাবোৰ অনুমান কৰিয়ে পুলিচৰ লগত পাতিছোঁ। কিবা কাৰণত বিবেক চলিহাই অংকিতৰ একো অপকাৰ কৰা নাইতো। কেনেকৈ ক'বা? পৃথিৱীখনত এতিয়া তুমি কাকো একো বিশ্বাসত ল'ব নোৱাৰা। আৰু জগতৰ কথাবোৰত মোৰ কোনোবাখিনিত লাগে যে সিয়ে প্ৰতিশোধৰ বাবে এই সকলোবোৰ কৰি আছে। আমি কিন্তু যিমান পাৰোঁ পুলিচৰ লগত থাকিব লাগিব, পুলিচক সহায় কৰিব লাগে। পুলিচেহে এই ঘটনাটোৰ পৰা আমাক উদ্ধাৰ কৰিব পাৰিব। ঘটনাটো তদন্ত কৰি যিয়ে হওক সিয়ে শাস্তি পোৱাটো মই বিচাৰোঁ। বাৰু, এতিয়া গৈ থাকোঁ বলক মা। কিবা থাকিলে মোক ফোন কৰিব, মই আপোনাৰ লগত আছোঁ। পুলিচকো কথাবোৰ কওঁ। যদি সঁচাকৈ বিবেক চলিহাৰ লগত অন্যায় হৈছে, তেনেহ'লে তেওঁ ন্যায় পাব লাগে। জগতেও ন্যায় পাওক, কথাবোৰ তেনেকুৱা হ'ব লাগে। বলক। বলা। নাই নাই, মই এইবোৰ কাম কৰিব নোৱাৰোঁ। তাৰ বাহিৰে উপায় আছে কি? এবাৰ মই পাপ কৰিলোঁ, সেই পাপে আজিও মোক খেদি ফুৰিছে। মই আৰু নৰহত্যা কৰিব নোৱাৰোঁ। মোক ক্ষমা কৰক দাদা। তাতে মোৰ মানুহজনী অন্তঃসত্ত্বা। এনেকুৱা এটা অৱস্থাত যদি মই এইবোৰ কাম কৰোঁ, তেতিয়াহ'লে মই ৰৌ ৰৌ নৰকত পচিব লাগিব। মোক আপুনি ক্ষমা কৰক। মোক আপুনি বেলেগ কাম দিয়ক। মোক আপুনি যি কাম দিয়ে মই সেইটোকে কৰিম, কিন্তু এনেকুৱা ধৰণৰ কাম কৰিবলৈ মোক কেতিয়াও নিদিব। মই এতিয়া ভাল কাম কৰিব লাগে। মোৰ অৱস্থাটো আপুনি বুজি পাওক। কথাটো ভালকৈ ভাব। যদি তাৰ বাহিৰে কিবা বেলেগ উপায় আছে, তেনেহ'লে তই মোক ক। ৰ'বচোন, আপোনাক লগ পাই ভালেই হ'ল। মই আপোনাক ফোন কৰাৰ কথাই আছিল। কোৱা। কথাবোৰ মই ভাবিছোঁ, চিন্তাও কৰিছোঁ। শাহুমাৰ লগতো মই কথাবোৰ আলোচনা কৰিছোঁ। আপুনি একো ভাঙি পাতি কোৱাও নাই নহয়। সেয়ে যদি মই থানাত কথাবোৰ পাতোঁ কেনে হ'ব? মনৰো কি ক'ম, তোমালোকে যি ভাল দেখা তাকে কৰা। মই এতিয়া সকলোবোৰ গম পাইছোঁ। ভিতৰে যে এখন শীতল যুদ্ধ ইমান দিনে চলি আছিল, সেইটোহে মই গম পোৱা নাছিলোঁ। এতিয়া ভয়ো খাইছোঁ, হয়তো সেইখন শীতল যুদ্ধৰে বলি অংকিত হ'ল। এটা কথা কিন্তু কৈ থওঁ, যদি এইবোৰত মই সোমাব লগা হয়, তেতিয়া কিন্তু কথাটো বেলেগ হ'ব। কুঁহি, তুমি এতিয়া হৰিপ্ৰসাদ চলিহাৰ পক্ষ লৈছা? মই যিখন ঘৰত বিয়া হৈছোঁ তাত নিশ্চয়কৈ এজন বেয়া মানুহ থাকে, কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে তাত থকা সকলো মানুহেই বেয়া।
মই এতিয়াও বিচাৰোঁ। আপোনালোকৰ লগত যদি অন্যায় হৈছে তেনেহলে আপোনালোকে ন্যায় পাওক। কিন্তু হৰিপ্ৰসাদ চলিহাৰ জীৱন শেষ কৰিবলৈ গৈ আপোনালোকে যদি আন মানুহৰো জীৱন শেষ কৰিবলৈ লয় তেতিয়াহলে কিন্তু মই মনে মনে নাথাকোঁ। কথাবোৰ মই ভাবি চিন্তিয়ে কৈছোঁ। কামটো তই কৰি দে, তোৰো ভাল মোৰো ভাল। তাৰপিছত তই ইয়াৰ পৰা চিৰদিনলৈ গুচি যাবি। মই তোক আগতে যেনেকৈ সহায় কৰিছিলোঁ এতিয়াও তেনেকৈ সহায় কৰি যাম। উপায় নাই, এটা বেয়া কাম থাকিবলৈ আন এটা বেয়া কাম কৰিবই লাগিব। আপুনি বুজিবলৈ চেষ্টা নকৰে কিয় দাদা? বহুত বুজিলোঁ। তই ইয়ালৈ নহা হ'লে এইটো পৰিস্থিতি নহ'লহেঁতেন। কথাবোৰ তয়ে খেলি মেলি কৰিছ, গতিকে তয়ে ঠিক কৰিব লাগিব। সিদ্ধান্ত কি ল সোনকালে ভাবি মোক জনাবি। আৰু যদি মই ভবামতে সিদ্ধান্ত নল তেনেহলে মই এটা ভাল সিদ্ধান্ত ল'ম, তেতিয়া কিন্তু মোক বেয়া নাপাবি। আহিছো। আপোনাক বুজিবলৈ একো বাকী নাই। ভুল শুদ্ধৰ বিচাৰ কৰ্তত হ'ব। এতিয়া অংকিতক উলিয়াই দিয়া দায়িত্বটো আপোনাৰ। মানে মই আকৌ অংকিতক ক'ৰ পৰা উলিয়াই দিম? স্পষ্টভাৱে যদি মই কওঁ তেনেহ'লে অংকিতৰ যদি কিবা এটা বেয়া হৈছে মোৰ বোধেৰে সেয়া আপোনালোকেই কৰিছে। মই অংকিতৰ পত্নী। অংকিতৰ কাৰণে যদি মই যুঁজিব লগা হয় তেনেহ'লে মই যুঁজিম। আপুনি যদি আপোনাৰ বাৰ কাৰণে যুঁজিব পাৰে তেনেহ'লে মই মোৰ মানুহজনৰ কাৰণে যুঁজিব নোৱাৰিম কিয়? কথাবোৰ ওলাইছে যেতিয়া স্পষ্টকৈ ওলাওক। আপোনালোকৰ যদি হৰিপ্ৰসাদ চলিহাৰ ওপৰত কিবা অভিযোগ আছে তেনেহ'লে আইনৰ আগত গৈ সহায় ল'লেই হ'ল। আপোনালোকে হৰিপ্ৰসাদ চলিহাৰ কাৰণে আনক শাস্তি দিব নোৱাৰে। অংকিতৰ সৈতে মোৰ কোনো শত্ৰুতা নাই, কিন্তু আপুনি কৰা বেয়া কামৰ প্ৰভাৱ অংকিতৰ জীৱনতো পৰিছে, সেয়া মই স্পষ্টকৈ দেখিছোঁ। মই এজাহাৰ এখন থানাত দি থ'ম। আহিছোঁ। বৰ চিন্তাত থাকে আজিকালি। মানুহটো ঘৰত নাছিল যে কলৈ গৈছিল? কেনেবাকৈ ৰতনক বিচাৰি যোৱা নাইতো? কওক কওক, মোক কথাবোৰ আপুনি খুলি ক'ব পাৰে। আপোনাৰ যদি কিবা সমস্যা হৈছে তেতিয়াহ'লে আমি থানালৈকে গৈ কথাবোৰ ক'ব পাৰোঁ। মই কুঁহিকো কথাবোৰ কৈছোঁ। তুমি বাৰে বাৰে এইবোৰ কথা মাজলৈ কুঁহিক কিয় আনা? আপোনাক সহায় কৰিবলৈ। আপুনি যদি একো ভুল কৰা নাই তেতিয়াহ'লে আমি সদায় আপোনাৰ লগত আছোঁ, কিন্তু তাৰ কাৰণে আপুনি আমাক কথাবোৰ খুলি ক'ব লাগিব। আপুনি নকলে আমি কেনেকৈ জানিম? নাই নাই, পুলিচৰ ওচৰলৈ যাবলৈ তেনেকুৱা একো হোৱা নাই। আপুনি চিয়'ৰ নে? বিবেক চলিহাই যদি আপোনাৰ লগত বিনা কাৰণত শত্ৰুতা কৰিছে বা জগতে যদি পৰিকল্পিতভাৱে আপোনাৰ ব্যৱসায় ধ্বংস কৰিব বিচাৰিছে তেতিয়াহ'লে আমি থানাত গৈ কথাবোৰ খোলাখুলিকৈ ক'ব পাৰোঁ। পুলিচ আমাৰ লগত থাকিব, আমাক সহায় কৰিব। এতিয়া এটা পাপ থাকিবলৈ মই আৰু এটা পাপ কৰিব লাগিব। মই কি কৰোঁ? হৰিপ্ৰসাদ চলিহাৰ কথা যদি মই মানি নলওঁ তেতিয়াহ'লে মোক জানো জীয়াই ৰাখিব? মই মৰিলে মোৰ সংসাৰখনৰ কি হ'ব? মোৰ মানুহজনীয়ে যদি এইবোৰ কথা গম পায় তেতিয়াহ'লে মোক ক্ষমা কৰিবনে?
মই একো উপায় পোৱা নাই দেখোন। মোক এটা উপায় দিয়া প্ৰভু। মই সংসাৰ কৰিয়ে ভুল কৰিলোঁ। মোক বচোৱা প্ৰভু। মই জীয়াই থাকিব খোজোঁ, শান্তিৰে জীয়াই থাকিব খোজোঁ। মোক এটা ৰাস্তা দিয়া প্ৰভু, মোক এটা ৰাস্তা দিয়া।